নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ। মই মায়ে আপোনালোক সকলোকে আমাৰ চেনেলৰ এটা অন্য ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে। মই আগতে দিছিলোঁ ভিডিঅ'টো, এই কাপোৰযোৰ কমপ্লিট হোৱা নাছিলে, যিহেতু ভেন্দিৰে কৈছোঁ, ভেন্দিৰে আঁকি দিছোঁ আৰু কেনেকুৱা হৈছে আপোনালোকে দেখিব। ভিডিঅ'টো সম্পূৰ্ণকৈ কমপ্লিট হোৱা নাছিলে তেতিয়া, মই যেতিয়া কৰি আপোনালোকক দেখাইছিলোঁ আকৃতিটো কেনেকৈ দিছিলোঁ, আপোনালোকেও শিকিব পাৰিব বুলি জাষ্ট নমুনাটো দিছিলোঁ। কিন্তু আজি মই কাপোৰযোৰ কমপ্লিট কৰি ল'লোঁ, সেইকাৰণে আপোনালোকক ভিডিঅ'টো দেখাইছোঁ। চাওক চাওক, এইফালে এয়া মাজত লগালোঁ, বৰ্ডাৰটো এনেকৈ ছাইড পাৰি দিলোঁ আৰু বিটো কৰি এয়া দহি বাতিছোঁ। দহিটো বহুত সেৰেঙাকৈ দিছোঁ, দেখিবলৈ ধুনীয়া লাগিব, শকত শকতকৈ দিছোঁ। আৰু ব্লাউজটো যিহেতু এতিয়া গৰমৰ দিন, মই সেইকাৰণে কটনত পিন্ধিছোঁ আৰু বহুত পিন্ধিবলৈ ছফ্ট হৈছে কাপোৰযোৰ। আৰু মেখেলাখন আপোনালোকে দেখিছেই, সম্পূৰ্ণকৈ মই দেখাম আপোনালোকক, ভিডিঅ' কেইটামান কৰি ৰাখিছোঁ। তেতিয়াহ'লে আপোনালোকে যদি ইচ্ছা কৰে, এতিয়া গৰমত পিন্ধিবলৈ অতি সহজতে হোৱা, যিটো সহজতে আমি পাকঘৰত পোৱা ভেন্দি পাচলি আপোনালোকেও বনাব পাৰিব, পাচলিটোৱে কেনেকৈ মই এই কাপোৰযোৰ বনালোঁ, তেনেহ'লে ব'লক কমপ্লিট আপোনালোকক দেখাই দিওঁ। ৱেষ্ট হোৱা ভেন্দি মানে পেলনি যোৱা ভেন্দিহে, পেলনি যোৱা ভেন্দিটো বেছি হাৰ্ড হয়, সেইকাৰণে সেইটোৱে কৰিবলৈ ভাল। আৰু মই একেলিক কালাৰ কৰিছোঁ এইদৰে, আৰু টুকুৰাবিলাক কেনেকৈ কাটি লৈছিলোঁ এইখিনি আপোনালোকক দেখাইছোঁ, অকণমান শ্বেয়াৰ কৰিছোঁ। ভিডিঅ'টো শেষলৈকে চাই যাব, তেতিয়া গম পাব কি কৰিছিলোঁ, কেনেকৈ কৰিছিলোঁ, কাপোৰযোৰ কমপ্লিট কেনেকৈ হ'ল। আৰু মই গাড়ী দিয়া নুনি কাপোৰ চাদৰখনত লগাইছোঁ। কাপোৰযোৰ মই কেনেকৈ কৰিছিলোঁ আগৰ এটা ভিডিঅ' দিছিলোঁ, যিহেতু মই মেখেলাখন কেনেকৈ কৰিছোঁ আৰু চাদৰখন কিহত কৰিছোঁ এইখিনিও আপোনালোকক দেখাইছোঁ অকণমানকৈ। আৰু কাপোৰযোৰ কৰাও আগতে ভিডিঅ'টো দিছিলোঁ, যিহেতু আপোনালোকে নিশ্চয় চাইছে, যিসকলে চোৱা নাই চেক কৰিব, এবাৰ চাব পাৰিব। লিংকটো বাৰু ডেছক্ৰিপশ্যন বক্সত দি দিম, কেনেকৈ কৰিছোঁ কি কথা সম্পূৰ্ণ দেখাই দি থোৱা আছে। আৰু যিহেতু এতিয়া কমপ্লিট হ'ল কাপোৰযোৰ, সেইকাৰণেহে আপোনালোকক দেখাব বিচাৰিছোঁ আৰু কেনেকৈ কৰিছিলোঁ সেইখিনি আপোনালোকে চাব পাৰিব। যিসকল আজি আমাৰ চেনেললৈ নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ, কাষতে থকা বেল আইকন টিপি অল কৰি ল'ব, তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে সোনকালে পাব। আৰু মই কি ইউজ কৰিছোঁ সেইখিনি আপোনালোকক দেখুৱাই দিছোঁ, আগৰ ভিডিঅ'টো দেখুৱাইছোঁ আৰু এতিয়াও দেখুৱাম, যিহেতু ভেন্দিৰে কেনেকৈ কৰিছোঁ সেইখিনিও দেখুৱাম অকণমানকৈ, আপোনালোকে চাব পাৰিব, নতুন ভিউৱাৰ্ছসকলে চাব পাৰিব। ভিডিঅ'টো কেনেকুৱা লাগিছে লাইক এটা কৰিব, শেষলৈকে চাই থকাসকলক বহুত বহুত ধন্যবাদ। আগলৈ এনেকৈ ভিডিঅ' চাবৰ বাবে আপোনালোকে উৎসাহিত দিব কৰিব, নতুন নতুন ভিডিঅ' মই আপোনালোকলৈ লৈ আহিম।